আমাৰ কংগ্ৰেছ দলৰ কাৰণে এক শক্তিশালী বটবৃক্ষ স্বৰূপ আছিলে শৰৎ বৰকটকী ছাৰ। আৰু বিশেষকৈ মই সভাপতি হোৱাৰ পিছত তেখেতে কোষাধ্যক্ষ হিচাপে দায়িত্ব লৈ তেখেতৰ কাৰণে আচলতে দিনে ৰাতিয়ে মই বাহিৰত ঘূৰি ফুৰিব পাৰিছিলোঁ। কাৰণ ৰাজীৱ ভৱনত দৈনন্দিন যিখিনি দায়িত্ব থাকে, আমাৰ ৰাজীৱ ভৱনটো পৰিচালনা কৰাৰ ক্ষেত্ৰত, কৰ্মচাৰীসকলক পৰিচালনা কৰাৰ ক্ষেত্ৰত, ইলেক্ট্ৰিচিটি বিল দিবলগীয়া হয়, কেতিয়াবা প্ৰেছ মিট এটা হঠাৎ পাতিবলগীয়া হয়, সেই গোটেই কথাবিলাকৰ পৰা মোক তেখেতে আজৰাই দিছিলে যে তুমি ফিল্ডত থাকা, মই ৰাজীৱ ভৱনটো পৰিচালনা কৰিম। আৰু সবতছে ডাঙৰ কথা, তেখেতে হস্পিটেলত সোমোৱাৰ এই দুদিনমানৰ আগত এখন লাইটৰ বিল আহিছিলে। মই কৈছিলোঁ আপুনি নালাগে, গাটো বেয়া, কৈছে নহয় মই দিম। এইধৰণে তেখেতে দলটোৰ ক্ষেত্ৰত যিখিনি ব্যৱস্থা লৈছিলে সেইটো মই তেনেকুৱা অন্তত ব্যক্তি মই আৰু মোৰ কাৰ্যকালত এতিয়ালৈকে পোৱা নাই যে যোনে দৈনন্দিনভাৱে দলটোৰ আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত বা সভাপতিজন ফিল্ডত থাকিলে যাতে ৰাজীৱ ভৱনটো স্থবিৰ নহয়, তাত তেখেতৰ যিটো ভূমিকা আছিলে। তাৰ লগতে আপোনালোকে সকলোৱে জানে যে শিক্ষকতাৰে যিজন মানুহে নিজৰ কৰ্মজীৱন আৰম্ভ কৰিছিলে, শিক্ষকৰ পৰা শিক্ষামন্ত্ৰী, শিক্ষকৰ পৰা শিক্ষামন্ত্ৰীলৈকে হৈ অসমৰ শিক্ষা ক্ষেত্ৰখনৰ তেখেতৰ যি অভূতপূৰ্ব অৱদান, সেয়া অসমীয়া জাতিয়ে নিশ্চয় মনত ৰাখিব। আৰু সবতছে ডাঙৰ কথা, আজিৰ তাৰিখত আপুনি অসমত এনেকুৱা ব্যক্তি কেইজন আছে আমি হিচাপ উলিয়াবলৈ পাৰিম যে যাৰ দীঘলীয়া দিন ৰাজনীতিত থাকোঁতে কোনো দুৰ্নীতিৰ অভিযোগ নাই, তেখেতৰ ব্যৱহাৰ যিটো আচৰণ আছিলে সেইটোৱে আছিলে তেখেতৰ আটাইতকৈ ডাঙৰ সন্মোহনী শক্তি। আৰু তেখেতৰ যিটো তিনিটা দশক ৰাজনীতি কৰি কোনোদিন তেখেতৰ শত্ৰুৱেও তেখেতৰ বিৰুদ্ধে কোনো অভিযোগ আনিব নোৱাৰিলে, ইয়াতকৈ ডাঙৰ সফলতা এজন ব্যক্তিৰ কাৰণে বেলেগ কিবা হ'ব পাৰে বুলি মই নাভাবোঁ। আমাৰ কাৰণে তেখেত সদায় আদৰ্শ হৈ ৰ'ব। অলপ দিনৰ আগতে আমি তেখেতক ৰাজীৱ ভৱনত সম্বৰ্ধনাও জনাইছিলোঁ। সম্বৰ্ধনা জনাওঁতে ক'লে মোক যদি বিদায় দিছা দিয়া, কিন্তু মই জীয়াই থকা দিনাখনলৈকে কংগ্ৰেছ কৰি যাম। আৰু নিষ্ঠাবান কংগ্ৰেছী বুলি ক'লে কাক বুজা যায়, আদৰ্শবান কংগ্ৰেছী বুলি ক'লে কাক বুজা যায়, সেইটো আমি শৰৎ বৰকটকী ডাঙৰীয়াকে উদাহৰণ হিচাপে ল'ব পাৰোঁ। এইখিনি মই আজি কৈছোঁ আৰু। নিশ্চিতভাৱে আমাৰ ৰাজীৱ ভৱনত সকলো ৰৈ আছে, ৰাজীৱ ভৱনত আমি তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাম। আৰু আমাৰ গোটেই বাটত গৈ থাকোঁতে জিলা কংগ্ৰেছবিলাকক আমি নিৰ্দেশ ইতিমধ্যে আমাক চবেই যোগাযোগ কৰিছে, বাটে বাটে জিলা কংগ্ৰেছবিলাকেও জনাব। আৰু কালিলৈ অন্ত্যেষ্টি ক্ৰিয়াত আমি প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা উপস্থিত থাকিম। হয়, জিলাই জিলাই আজি গৈ থাকোঁতে সকলোৱে, যদি বেছি ৰাতি হৈ যায়গৈ নাজানো, কিন্তু অন্ততঃ 12টা বজালৈকে আমি কৈছোঁ যে যি যি জিলাত তেওঁ অতিক্ৰম কৰিব তাত তেখেতৰ প্ৰতি শেষ শ্ৰদ্ধা জনোৱা হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।